নমস্কাৰ তোমালোকক মই মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই ক্লাছ ছিক্সৰ উন্মেষ পাঠ্যপুথিৰ পাঠ পোন্ধৰ মহুহু গীত পাঠটোৰ ক্ৰিয়াকলাপৰ প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা এক নম্বৰ প্ৰশ্নটো হৈছে তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা ইয়াত তোমালোকক দুটা এম চি কিউ দিয়া হৈছে প্ৰথম এম চি কিউটো হৈছে মহ খেলিবলৈ ল'ৰাহঁতে হাতে হাতে কি লৈছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ টাঙোন গতিকে তোমালোকে অপশ্যন ঘ থকা বৃত্তটো পূৰ কৰি দিবা দ্বিতীয় এম চি কিউটো হৈছে গৃহস্থই মহ খেলিবলৈ যোৱা ল'ৰাহঁতক চাউলৰ সলনি কি দিছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক কৰি গতিকে তোমালোকে অপশ্যন ক থকা বৃত্তটো পূৰ কৰি দিবা দুই নম্বৰ প্ৰশ্নটো হৈছে তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা ক নম্বৰ প্ৰশ্নটো হৈছে টেপুলত নহ'ল নুন ইয়াত টেপুল শব্দৰ অৰ্থ কি তোমালোকে উত্তৰত লিখিবা ইয়াত টেপুল শব্দৰ অৰ্থ হৈছে টেপৰ টেঙা খ নম্বৰ প্ৰশ্নটো হৈছে মহো গীতটোত উল্লেখ থকা নৈখনৰ নাম কি তোমালোকে উত্তৰত লিখিবা মহহু গীতটোত উল্লেখ থকা নৈখনৰ নাম হৈছে বুঢ়া দিয়া ঘ নম্বৰ প্ৰশ্নটো হৈছে গীতটোত ভাল হওক কুশল হওক বুলি কোনে কাক আশীৰ্বাদ কৰিছে তোমালোকে উত্তৰত লিখিবা গীতটোত ভাল হওক কুশল হওক বুলি মহিবলৈ যোৱা ল'ৰাহঁতে গৃহস্থক আশীৰ্বাদ কৰিছে ঘ নম্বৰ প্ৰশ্নটো হৈছে গীতটোত কোনটো শব্দই ভঁৰালক বুজাইছে তোমালোকে উত্তৰত লিখিবা গীতটোত ভাকৃ শব্দই ভঁৰালক বুজাইছে তিনি নম্বৰ প্ৰশ্নটো হৈছে মহো গীতটোত কৃষিৰ লগত জড়িত দুবিধ সঁজুলিৰ নাম আছে সঁজুলি দুবিধ কি কি সঁজুলি দুবিধৰ ছবি আঁকা তোমালোকে উত্তৰত লিখিবা মহুহু গীতটোত উল্লেখ থকা কৃষিৰ লগত জড়িত দুবিধ সঁজুলিৰ নাম হ'ল মই আৰু নাঙল তলত সঁজুলি দুবিধৰ ছবি অঁকা হ'ল ইয়াত মই তোমালোকক সেই সঁজুলি দুবিধৰ ছবি দি দিছোঁ তোমালোকে চাই চাই আঁকি ল'বা চাৰি নম্বৰ প্ৰশ্নটো হৈছে মহো গীতটোৰ অন্ত্যধ্বনি মিল থকা শব্দবোৰ বাছি উলিয়াই লিখা ইয়াত তোমালোকক এটা উদাহৰণ দিয়া আছে হু লু ঠিক তেনেদৰে মই তোমালোকক মহুহু গীতটোৰ অন্তীয়ধ্বনি মিল থকা শব্দবোৰ বাছি উলিয়াই লিখি দিছোঁ তোমালোকে চাই চাই লিখি ল'বা পাঁচ নম্বৰ প্ৰশ্নটো হৈছে পাঠটোত তোমালোকে চিকি মিকি চকামকা আদি জুৰিয়া শব্দ পাইছা এনেধৰণৰ আৰু পাঁচটা জুৰিয়া শব্দ লিখা তোমালোকক মই ইয়াত পাঁচটা জুৰিয়া শব্দ লিখি দিছোঁ তোমালোকে লিখিবা হাঁহি ধেমালি জ্বলি পকী খাই বৈ ৰং চং সৰু বৰ ছয় নম্বৰ প্ৰশ্নটো হৈছে বাইকৰ ৰচনা কৰা ইয়াত তোমালোকক কেইটামান শব্দ দিয়া হৈছে এই শব্দবোৰ ব্যৱহাৰ কৰি মই তোমালোকক একোটাকৈ বাক্য ৰচনা কৰি দিছোঁ তোমালোকে চাই চাই লিখি ল'বা সাত নম্বৰ প্ৰশ্নটো হৈছে মহুহু গীতটো থকা পাঁচটা বিশেষ পদ আৰু পাঁচটা ক্ৰিয়াপদ বাছি উলিয়াই তাৰ মাইনৰ ৰূপবোৰ লিখা মই তোমালোকক মহুহু গীতটো থকা পাঁচটা বিশেষ পদ আৰু পাঁচটা ক্ৰিয়া পদ বাচি উলিয়াই সিহঁতৰ মাইনৰ ৰূপবোৰ মই তোমালোকক এই তালিকাখনত ইতিমধ্যে লিখি দিছোঁ তোমালোকে চাই চাই লিখি ল'বা আঠ নম্বৰ প্ৰশ্নটো হৈছে তলৰ পদবোৰত কি কি বিভক্তিৰ চিন যোগ হৈছে লিখা তোমালোকে লিখিবা মাকক পদটোত ক বিভক্তিৰ চিন যোগ হৈছে টেপৰত পদটোত ত বিভক্তিৰ চিন যোগ হৈছে ৰূপৰ পদটোত ৰ বিভক্তিৰ চিন যোগ হৈছে হিৰলোত পদটোত ত বিভক্তিৰ চিন যোগ হৈছে সোণৰ পদটোত ৰ বিভক্তিৰ চিন যোগ হৈছে বুঢ়া দিয়াৰ পদটোত ৰ বিভক্তিৰ চিন যোগ হৈছে ঘাটেৰে পদটোত এৰে বিভক্তিৰ চিন যোগ হৈছে তোমালোকে চাই চাই লিখি ল'বা ন নম্বৰ প্ৰশ্নটো হৈছে মহুশুৰ বাহিৰে নিজ নিজ অঞ্চলত পালন কৰা লোক উৎসৱসমূহৰ বিষয়ে এটি টোকা যুগুত কৰা ইয়াত মই তোমালোকক কেইটামান লোক উৎসৱৰ বিষয়ে লিখি দিছোঁ মই এই উত্তৰটো পঢ়ি নিদিওঁ তোমালোকে চাই চাই লিখি ল'বা দহ নম্বৰ প্ৰশ্নটো হৈছে তলত দিয়া শব্দবোৰৰ তোমালোকৰ অঞ্চলত ব্যৱহাৰ হোৱা কথিত ৰূপবোৰ লিখা ইয়াত দিয়া শব্দবোৰৰ আমাৰ অঞ্চলত ব্যৱহাৰ হোৱা কথিত ৰূপবোৰ মই লিখি দিছোঁ তোমালোকে এই শব্দবোৰৰ তোমালোকৰ অঞ্চলত ব্যৱহাৰ হোৱা কথিত ৰূপবোৰ লিখিবা আমাৰ অঞ্চলত টাঙোনক টাঙোন বুলিয়ে কয় বা লাঠি বুলিও কয় তাৰপাছত লোন লোনক আমাৰ অঞ্চলত নিমখ বুলি কয় তাৰপাছত পু পোক আমাৰ অঞ্চলত ল'ৰা বা পুতেক বুলি কয় তাৰপাছত জোৱাইক আমাৰ অঞ্চলত জোৱাই বুলিয়ে কয় তাৰপাছত গোহালিক আমাৰ অঞ্চলত গোহালি বুলিয়ে কয় ভঁৰালক আমাৰ অঞ্চলত ভঁৰাল বুলিয়ে কয় এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে মহ খেদিবলৈ মহোহু গীত গাই ঠিক তেনেদৰে পথাৰৰ ধান খাবলৈ অহা বতাহ চৰাই ঘূৰাই দি গায় সুৰ সুৰ বতাহ চৰাই মূৰ ধান নেখাবি তোক দিম গোটা খৰাই তোমালোকে চৰাই চিৰিকটি জীৱ জন্তু আদিক মাতিবলৈ বা খেদি পঠিয়াবলৈ গোৱা গীত সংগ্ৰহ কৰি লিখা আৰু গোৱা মই তোমালোকক ইয়াত চৰাই চিৰিকটি জীৱ জন্তু আদিক মাতিবলৈ বা খেদি পঠিয়াবলৈ গোৱা দুটা গীতৰ উদাহৰণ দি দিছোঁ তোমালোকে লিখিবা তলত দুটা উদাহৰণ দিয়া হ'ল গৰু খেদিবলৈ জাচ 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 গৰু পথাৰত নাখাবি ধান কুকুৰ মাতিবলৈ আ আ কুকুৰ ভাত দিম খাবলৈ বাৰ নম্বৰ প্ৰশ্নটো হৈছে মহে আমাৰ কি কি উপকাৰ সাধন কৰে লিখা তোমালোক উত্তৰত লিখিবা মহে আমাক কোনো উপকাৰ সাধন নকৰে মহে মানুহ আৰু অন্য প্ৰাণীৰ তেজ শুহি জীৱন নিৰ্বাহ কৰে আৰু মেলেৰিয়া ডেংগু চিকুণগুণীয়া আদি ৰোগ বিয়পায়